Hi guys, Taste of Northeast another recipe video আপোনালোকক স্বাগতম জনালো। আজি আমাৰ ৰেচিপি হৈছে চিকেন হোৱাইট গ্ৰেভি। আহক চাওঁ কিদৰে বনায়। Jalwa Yo, blaze up the walk, light it up to the beat. Come on, Jalwa. Give it to me, Jalwa. Give it to me, Jalwa. Gorgeous with attitude in every latitude. Miss hot booty, come on, baby, do your duty work. হোৱাইট গ্ৰেভি চিকেনৰ কাৰণে মই লৈছোঁ চিকেন 1 কিলো আৰু এয়াৰ কাজুৰ পেষ্ট সৰু সৰুকৈ পিঁয়াজবোৰ কাটি লৈছোঁ। এয়া ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, মিট মছলা, গৰম মছলা, জিঞ্জাৰ গাৰ্লিক পেষ্ট আৰু অলপ দৈ লৈছোঁ। এতিয়া দৈ আদা নহৰু পেষ্ট আৰু অলপ নিমখ দি ভালদৰে মেৰিনেট কৰি থ'ব 2 ঘণ্টাৰ বাবে। এতিয়া এখন কেৰাহীত অলপ তেল গৰম কৰাৰ পিছত তাৰপিছত আমুল বাটাৰ অলপ ইয়াত এড কৰি দিব। ইয়াৰ পাছত ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, চিকেন মছলা আৰু গৰম মছলা দি অলপ সময় মছলাখিনি ভাজি ল'ব। এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিব, দি অলপ সময় ভাজিব। চাব যাতে পিঁয়াজখিনি ৰঙা হৈ নাযায়। মেৰিনেট কৰা মাংসখিনি দি অলপ সময় ভাজিব। তাৰপিছত কম জুইত 15 মিনিট সময়ৰ বাবে সিজিবলৈ দিব। 15 মিনিটৰ পিছত চাওঁ কি হৈছে। মাংসখিনি মোটামুটি হৈ গৈছে। মাংসখিনিৰ পৰা এতিয়া তেল ওলাবলৈ ধৰিছে। এতিয়া কাজুৰ পেষ্টখিনি দি দিব, দি অলপ সময় ভাজিব। চাব যাতে কাজুৰ পেষ্টখিনি ৰঙা হৈ নাযায়। মাংসখিনি মোটামুটি হৈ গৈছে। অৱশেষত অলপ ফ্ৰেছ ক্ৰীম দি ভালদৰে মিক্স কৰি ল'ব আৰু এয়া চিকেন হোৱাইট গ্ৰেভি ৰেডি। তেনেহ'লে বন্ধুসকল, আজি আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ওচৰতে থকা অকণমানি বেল আইকনটো দবাই দিব, যাতে আমাৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে সহজতে পাই থাকে। ধন্যবাদ।